আজি আকৌ আন এটা নতুন ভিডিঅ'লৈ মই তোমালোকৰ মাজলৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'টো অকণমান বেলেগ হ'ব আগৰ ভিডিঅ'তকৈ। কাৰণ আজি ইয়াত মই অইল পেষ্টেল কালাৰ ব্যৱহাৰ নকৰোঁ, আজি মই ইয়াত ৱাটাৰ কালাৰত কৰিম। আৰু ৱাটাৰ কালাৰ কৰোঁতেও মই ইয়াত ব্ৰাছ ইউজ নকৰোঁ, অকল হাতেৰে কৰিম, হাতৰ আঙুলিৰে। তো আঙুলিৰে কিদৰে ৱাটাৰ কালাৰ কৰিব পাৰি তোমালোকে চাই যোৱা, আৰু তোমালোক একেবাৰে সহজ, বেছি টান নহয়। আৰু তোমালোকে যদি অকণমান কালাৰ মিক্স কৰিব জানা ভালদৰে, তো একেবাৰে ইজি পাবা। আৰু নেজানিলেও তোমালোকে ভালদৰে চাই যোৱা, তেতিয়া বুজি পাবা গোটেইখিনি মই কিদৰে কালাৰবোৰ কৰিছোঁ, ক'ত কি কালাৰ মিক্স কৰিছোঁ। তো এতিয়া চাই যোৱা ভিডিঅ'টো কিদৰে কৰোঁ। ইয়াত মই এইদৰে ফুলদানিটো আঁকি লৈছোঁ, আৰু তোমালোকে স্ক্ৰীনশ্বট লৈ ফুলদানিটো আঁকি ল'ব পাৰিবা। আৰু এতিয়া ইয়াত মই কালাৰ কৰিম। তো প্ৰথমতে মই কালাৰ লৈছোঁ, প্লেট, অকণমান পানী লৈছোঁ আৰু হাত মুচিবৰ কাৰণে কাপোৰ। ইয়াত মই কেইটামান কালাৰ উলিয়াই লৈছোঁ, আৰু কালাৰবোৰ কিদৰে মিক্স কৰি ক'ত কিদৰে কৰোঁ গোটেইখিনি তোমালোকক ভালদৰে মই দেখাই দিম। আৰু চাই যোৱা ভালদৰে ভিডিঅ'টো। ইয়াত ব্লু কালাৰটোৰ লগত অকণমান মই হোৱাইট মিক্স কৰি দিছোঁ কালাৰটো লাইট কৰিবৰ বাবে। আৰু কালাৰবোৰ মিক্স কৰোঁতে পানী ইউজ নকৰিবা, পানী ইউজ নকৰাকৈয়ে কালাৰখিনি মিক্স কৰিবা, কাৰণ ইয়াত আঙুলিৰে কৰিলে কালাৰখিনি অকণমান ডাৰ্ক হৈ থাকিব লাগে, মানে দাঁত এই আঠা টাইপ হৈ থাকিব লাগে, তেতিয়াই তোমাৰ আঙুলিত কালাৰখিনি আহিব। যেতিয়া পানী কৰিবা তোমাৰ কালাৰবোৰ নাহিব আঙুলিত, তো তোমাৰ দিগদাৰ হ'ব কালাৰখিনি কৰিব। তো তাৰ কাৰণে পানী ইউজ নকৰিবা। আৰু ইয়াত মই যিদৰে আঙুলিৰে কালাৰবোৰ দি গৈছোঁ ঠিক সেইদৰে দিবা, আৰু ইমান টান নহয়। তোমাৰ ব্ৰাছেৰে যিদৰে কৰিব লাগে ঠিক সেইদৰেই, কিন্তু ইয়াত ব্ৰাছৰ ঠাইত মই হাত ইউজ কৰিছোঁ আঙুলি। তো এইদৰে কৰিবা মই যিদৰে ইয়াত দেখাই দিছোঁ তোমালোকক। এতিয়া এই ব্লু কালাৰটোৰ লগত মই অকণমান ব্লেক কালাৰটো মিক্স কৰি দিম, যাতে ব্লু কালাৰটো অকণমান বেছি ডাৰ্ক হয়। আৰু এই কালাৰটো গোটেই ঠাইত দিব নালাগে, যোনখিনিত এন্ধাৰ পৰিছে বা ছাঁ হৈ আছে সেইখিনি ঠাইত দিলে হ'ল। আৰু কিদৰে দিছোঁ তোমালোকে চোৱা। আৰু ইয়াত যিহেতু আঙুলিৰে কালাৰ কৰি আছোঁ, তো কালাৰখিনি কৰোঁতে তোমালোকে কালাৰটো দি টানি নানিবা, ইয়াত ডাইৰেক্ট তোমালোকে আঙুলিৰে বহাই বহাই যাবা। তেতিয়া কি হয়, তোমাৰ আঙুলিৰ যোনটো চিন, সেই চিনটো থাকি যায়, তেতিয়া বস্তুটো ধুনীয়া দেখি। ইয়াত আকৌ মই হোৱাইট কালাৰ মিক্স কৰি কেনে অকণমান কালাৰটো লাইট কৰি ল'ম, আৰু এই কালাৰটো ইয়াত মই দি দিম। তো ইয়াত মই এইকেইটা কালাৰেই ইউজ কৰিম, ব্লু, ব্লেক আৰু হোৱাইট। তো এইকেইটা কালাৰে মই মিক্স কৰি কেনে অকণমান ডাৰ্ক কৰিম, অকণমান লাইট কৰিম। তো এইদৰে কালাৰখিনি মই পটত মিলাম। তো চাই যোৱা তোমালোকে। তো এইদৰে কৰিবা। আৰু এতিয়া ইয়াত মই হাইলাইটৰ কাৰণে মই হোৱাইট কালাৰটো ব্যৱহাৰ কৰিম। তো হোৱাইট কালাৰটো মই এইদৰে ইয়াত দি লৈছোঁ যোনখিনিত বেছিকৈ পোহৰ পৰিছে। এইখিনি হোৱাৰ পিছত এতিয়া ইয়াত মই অকণমান য়েল্ল' আৰু গ্ৰীণ কালাৰটো লৈ ইয়াত মই এইদৰে দি দিছোঁ পটত। তো মই যিদৰে দিছোঁ সেইদৰে দি দিবা। ইয়াত এতিয়া ৰেডৰ লগত অকণমান হোৱাইট কালাৰটো মিক্স কৰি মই ইয়াত ছাইডৰ পিনে এইদৰে দি দিছোঁ।
ইয়াত মই আকৌ হোয়াইট কালারটোরে অকমান কালারটো লাইট করে দিছো যাতে পোহরটো মই ভালদরে উলিয়াব পারো। আর এইদরে তোমালোকে কালারখিনি করিবা যেদরে ইয়াত দেখাই দিলো। এতিয়া মই ফুলটোত কালার করিম, আর ফুলটোত কালার করিবৰ বাবে মই ইয়েলো আর ব্রাউন এই দুটা কালার মিক্স করে এটা লাইট ব্রাউন কালার উলিয়াই লৈছো। আর এই লাইট ব্রাউনটো মই গোটেই ফুলটোতে করে লম। ফুলটোৰ মাজৰখিনিত মই ব্ৰাউন কালাৰটোৱে দি লৈছোঁ আৰু ইয়াত ডাৰ্ক কৰি দিলে হ'ল ব্ৰাউন কালাৰটো। ইয়াত মই ইয়েলোৰ লগত অকণমান হোৱাইট কালাৰটো মিক্স কৰি লৈছোঁ যাতে কালাৰটো লাইট হয়। তো এই কালাৰটোৰে মই ইয়াত ফুলৰ পাহিৰ নিচিনাকৈ ইয়াত কালাৰখিনি লগাই দিম যাতে ফুলৰ পাহি যেন পায়। এতিয়া ইয়াত মই ইয়েলো ব্রাউন আৰু ৰেড এই তিনিটা কালাৰ মিক্স কৰি ইয়াত মই ফুলৰ পাহিত দি দিম। আৰু কালাৰটো মই চোৱা পিছৰ পাহিবোৰতে দিছোঁ, সন্মুখৰ পাহিবোৰত দিয়া নাই, কাৰণ সন্মুখৰ পাহিবোৰ বেছি লাইট কালাৰ হ'ব আৰু পিছৰবোৰ ডাৰ্ক হ'ব। তো এইদৰে ইয়াত দি ল'বা। আৰু চাই যোৱা এতিয়া মই বাকী কালাৰবোৰ কিদৰে কৰিছোঁ। আৰু ইয়াত মই যিমান পাৰোঁ ফুলৰ পাহিৰ নিচিনাকৈ উলিয়াব ট্ৰাই কৰি আছোঁ। তাত ক'ৰবাত মই ডাৰ্ক কৰিছোঁ, ক'ৰবাত লাইট কৰিছোঁ, ঠিক সেইদৰে কালাৰখিনি উলিয়াব চাই আছোঁ যাতে ফুলৰ পাহিৰ নিচিনা অকণমান উলিয়াব পাৰোঁ। ইয়াত মই ৰেড, ব্ৰাউন আৰু ব্লেক এই তিনিটা কালাৰ মিক্স কৰি এটা ডাৰ্ক কালাৰ উলিয়াই লৈছোঁ আৰু এই ডাৰ্ক কালাৰটো ফুলটোৰ মাজত দি লৈছোঁ ঠিক এইদৰে। এতিয়া ইয়াত মই য়েল্ল' আৰু হোৱাইট এই দুটা কালাৰেৰে অকণমান উলিয়াই দিম মাজৰ এইখিনি। তো এইদৰে কালাৰখিনি কৰি ল'বা ফুলটোত যিদৰে দেখাই দিয়া হ'ল। আৰু এতিয়া ফুলৰ পাতবোৰত কালাৰ কৰিম। আৰু পাতত কি কালাৰ হয় তোমালোকে জানাইয়ে। তো প্ৰথমতে মই গ্ৰীণ কালাৰটো দি লৈছোঁ আৰু ইয়াত
जदि ग्रीन तो डार्क कर लगा है तो तक ब्लू और ग्रीन ये दूटा कलर मिक्स कर लगे हल और ग्रीन कलर तो लाइट करें येलो और ग्रीन ये दूटा कलर मिक्स कर बाकी पाटकटा तो मैं ठीक सीदर कलरखिन लम प्रथम पात मैं जीदर कलरखिन ऊपर फाले जी दूटा फुल दूँ सी फुल दूटा तो प्रथम फुल तो जीदर कलरखिन ठीक सीदर कलरखिन तो तुम लोग चुना এতিয়া ইয়াত মই ব্ল্যাক আৰু হোৱাইট এই দুটা কালার মিক্স কৰি গ্ৰে কালারটো উলিয়াই লৈছো আৰু গ্ৰে কালারটো ঠিক এইদৰে ইয়াত দি লৈছো ইয়াত মই ৰেড ব্ল্যাক আৰু ব্ৰাউন এই তিনিটা কালার মিক্স কৰি এটা ডার্ক কালার উলিয়াই লৈ ইয়াত মই দি দিছো ইয়াতে মই বেকগ্রাউন্ডত কিদরে দিছো তোমালকে সাইজ হয় আর তোমালকৰ ইচ্ছা মতে তোমালকে দি লব পাৰিবা পিছপিনে তো সাইজ হয় কিদরে মই ইয়াত দি দিছো মোৰ সম্পূৰ্ণ কালাৰ কৰা হৈ গ'ল আৰু চাই লোৱা এবাৰ
কেনে লাগিছে কোৱা। আৰু এইদৰে তোমালোকে কালাৰখিনি কৰিবা যিদৰে ইয়াত দেখাই দিলোঁ ভিডিঅ'টোত, আৰু তোমালোকৰ ব্ৰাছেৰে কৰাতকৈ আঙুলিৰে কৰাৰ মজা বেলেগ দেই। কিন্তু তোমালোকে কৰি চাবা, গম পাবা তেতিয়া। আৰু প্ৰথমবাৰ তোমালোকে কৰোঁতে অকণমান বেয়া হ'ব পাৰে, একো কথা নাই, তোমালোকে ট্ৰাই কৰি থকা ভাল হ'ব, হয়নে নহয়? আৰু তো আজিলৈ এইখিনিয়ে এইটো ভিডিঅ'ত, নেক্সট ভিডিঅ'ত লগ পাম। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিবা।